ইয়াতে আমাৰ 50 জন হাতী এতিয়া বৰ্তমান আমি কালি লিখোঁতে আমি 50 জন হাতী আমি পাইছোঁ। তাৰ বাহিৰেতো আৰু কিমান আছে এতিয়া আমি আৰু গম পোৱা নাই। ওচৰ পাছত খেতি কৰিব নাই, আমি এতিয়া যি কঠীয়া পাইলোঁ কঠীয়াও খালে, আৰু এতিয়া কঠীয়াটো এতিয়া ছিজন পৰা সময়, এতিয়া কঠীয়াও আমি পাব নোৱাৰা হ'লোঁ। আৰু কালি গোটেই বাৰী ঘৰ সোমাই পেলাই গোটেই ঘৰ দুৱাৰ ভাঙিছে। ইয়াৰ পৰা সোনকালে এতিয়া আঁতৰি যাব পাৰিব জানো? এইটো ইয়াৰ পৰা আঁতৰি কেতিয়াও নাযায়। ফৰেষ্টৰ যেতিয়ালৈকে ইয়াৰ পৰা কোনো বন বিভাগে হেৰি নকৰে, ব্যৱস্থা নকৰে, তেতিয়ালৈকে ইয়াৰ পৰা আঁতৰি নাযাব। ইয়াততো এতিয়া আমি দেখাতো কমেও 70-80টা হাতী আছে। হাতীজাকটো লৈ পেলাই মানে কি আমি অলপ অসুবিধা হৈছোঁ, সেইটো কাৰণতে মানে গাঁৱলৈ যায় বুলি ভয় লাগে, আৰু ল'ৰা ছোৱালী ফচলী আছে, এইবিলাক ঘৰ দুৱাৰ ভাঙে বুলি ভয় লাগে। খেতিৰ কাৰণে দিগদাৰ হৈছে, এতিয়া কঠীয়া পাৰিব লাগিছিল, কঠীয়া পাৰিব নোৱাৰা হ'লোঁ। বাকী আৰু বাকী কুঁহিয়াৰ চুঁহিয়াৰবিলাক কওঁ, ধান খেতি কৰোঁ, সেইবিলাক আহি পেলাই সোনকালে আহি খাই পেলাই।